নমস্কাৰ, মোৰ নাম নিশা ভূঞা। কিছু পৰম্পৰাৰ ইতিবাচক পৰিৱৰ্তন ভালৰ বাবে নিশ্চয় সম্ভৱ। আমাৰ সমাজত আমাৰ মাজৰে একাংশই এই পৰিৱৰ্তন আনিবলৈ প্ৰয়াস কৰিছে। কথাবোৰে মনটো ভৰাই তোলে, সেই সম্পৰ্কীয় বহু কথাই মনলৈ আহে। এয়া হয়তো মোৰ লগতে বহুতৰে মনৰ কথা। এনে কিছু অনুভৱ মোৰ ব্লগ মননত সজালোঁ আজি, আখৈ দিব কোনে নামেৰে। পূৰ্বৰ দৰে এইবেলিও অ'পেন স্কাই চেনেলৰ দৰ্শকসকলৰ বাবে মই এই লেখাটি পঢ়ি দিবলৈ ওলাইছোঁ। আখৈ দিব কোনে, আখৈ দিয়া, প্ৰচলিত বিয়ানাম আৰু এক পৰম্পৰা, অসমীয়া বিবাহ পদ্ধতিৰ সৈতে জড়িত আখৈ তোলা পৰম্পৰা। এই পৰম্পৰা অনুসৰি কইনাৰ সৰু ভাতৃয়ে কইনাৰ হাতত আখৈ তুলি দিয়ে আৰু দৰা কইনা একেলগে সেই আখৈ হোমৰ পবিত্ৰ জুইত অৰ্পণ কৰে। কইনাৰ মাতৃয়ে পূৰ্বে আখৈ ফুটাই বিবাহৰ তথা কইনাৰ নৱজীৱনৰ উমান লোৱাৰো এক পৰম্পৰা অঞ্চল বিশেষে প্ৰচলিত হৈ আছে। সেই আখৈয়ে পিছলৈ কইনাৰ ভাতৃয়ে দিয়াটো নিয়ম। অৱশ্যে অঞ্চল বিশেষে পৰম্পৰা কিছু ভিন্ন যদিও আখৈ তোলা বুলিলে কইনাৰ সৰু ভাতৃৰ কথাই মনলৈ আহে। ভাতৃয়ে আখৈ কইনাৰ হাতত তুলি দিয়া ছবি এখনেই চকুৰ আগত ভাহি উঠে। কিছুদিনৰ পূৰ্বে লকডাউনৰ মাজতে আমাৰ এসময়ৰ সাংবাদিকতা পাঠ্যক্ৰমৰ সহপাঠী তথা মৰমৰ ভনী বিস্মিতা গোস্বামী বিবাহ পাশত আবদ্ধ হয়। তাইৰ এৰাব নোৱাৰা অনুৰোধত বিয়াখনলৈ কিছু সময়ৰ বাবে আমিও গৈছিলোঁ। পিছে বিয়াখনৰ সবিশেষ ভালদৰে জনা নাছিলোঁ। কিছুদিনৰ পিছত বিস্মিতাৰ হোৱাটছএপ ষ্টেটাছত বিয়াৰ কেইখনমান ফটো দেখিবলৈ পাওঁ। তাৰে এখন আছিল বিস্মিতাৰ সৰু ভনী নিশিতাই আখৈ দিয়া ফটো। পুৱা উঠিয়েই ফটোখন দেখি মনটো ভৰি পৰে। লগে লগে বিস্মিতাৰ পৰা বিচাৰি সেই পৰম্পৰাৰ অন্য ফটো কেইখনমানো লওঁ। বিগত বৰ্ষত ফেচবুকত ভনীয়ে আখৈ তোলা বিয়া দুখনমানৰ ফটো দেখা পাইছিলোঁ যদিও নিজৰ পৰিচিত লোকৰ মাজত বিবাহৰ এই পৰম্পৰাৰ কিছু পৰিৱৰ্তন দেখি বৰ ভাল লাগিল। ল'ৰা সন্তান নথকাটো আজিৰ পৰা কিছুদিনৰ আগলৈকে বহুতৰ বাবে বৰ পৰিতাপৰ কথা আছিল। কিন্তু সময়ৰ লগে লগে সেই চিন্তাধাৰাৰ পৰিৱৰ্তন হয়। তথাপিও কোনো কোনো পৰিয়ালত তাৰ ব্যতিক্ৰম নোহোৱা নহয়। পূৰ্বে ভৱিষ্যতলৈ চোৱা চিতা কৰিবলৈ, মৃত্যুৰ পিছৰ কাজকৰ্ম কৰিবলৈ ল'ৰা সন্তানৰ প্ৰয়োজনীয়তাৰ কথা চিন্তা কৰা হৈছিল। অন্যথা মুখ্য প্ৰাপ্তি অসম্ভৱ বুলিয়েই ভবা হৈছিল। এই চিন্তাৰ বাবেই গৰ্ভতেই লিংগ নিৰ্ধাৰণ, ভ্ৰূণ হত্যা, কন্যা সন্তানৰ জন্মৰ পিছতেই হত্যা আদি অপৰাধ হৈছিল, অঞ্চল বিশেষে আজিও নোহোৱা নহয়। সময় পৰিৱৰ্তন হ'ল, কিছু নিয়ম পৰম্পৰাগত ৰীতি নীতিৰো ইতিবাচক পৰিৱৰ্তন হ'ল। হিন্দু বিধি অনুসৰিয়েই কন্যাই পিতৃ মাতৃৰ বিয়োগৰ পিছত মুখাগ্নি কৰা, কাজ কৰ্ম কৰা পৰিলক্ষিত হ'ল। বহু বিশিষ্ট ব্যক্তিৰ পৰিয়ালত এই নতুন ধৰাৰ প্ৰয়োগ হোৱাত বহু লোকেও উৎসাহ লাভ কৰে। এই বিধিৰ দ্বাৰাই সমাজত পুৰুষ আৰু নাৰীৰ মাজত সমতা স্থাপনৰ নতুন দিশ মুকলি হ'ল। শেহতীয়াভাৱে অসমীয়া বিবাহ প্ৰথাত কইনাৰ ভগ্নীয়ে আখৈ তোলা প্ৰথাই সমতাৰ অন্য এক দিশ মুকলি কৰিছে। ল'ৰা সন্তান নোহোৱা এখন ঘৰত এই প্ৰথা সন্দৰ্ভত পূৰ্বে বহু চিন্তা চৰ্চা হৈছিল, পিছে এতিয়া এই বিষয়ৰো অন্ত পৰিব। যি পৰম্পৰাৰ সামান্য পৰিৱৰ্তনে ইতিবাচক চিন্তা প্ৰসাৰিত কৰিব পাৰে
সেই পৰিৱৰ্তনক নিশ্চিতভাৱে অমূলক বুলিব নোৱাৰি। এই ক্ষেত্ৰত অন্য এক দিশো মন কৰিবলগীয়া বুলি আমাৰ ব্যক্তিগত ধাৰণা। বিগত বৰ্ষত সামাজিক মাধ্যম আৰু বৈদ্যুতিন মাধ্যমৰ জৰিয়তে এক ইতিবাচক বাতৰি দেখিবলৈ পাইছিলোঁ। এগৰাকী মাতৃয়ে নিজৰ হাতেৰে নিজৰ জীয়ৰীৰ বিবাহ পৰ্বত বিধি অনুসৰি কন্যাদান কৰিছিল। ভালদৰে তেওঁলোকৰ সবিশেষ মনত নাই যদিও সেই সময়ত খবৰটোৱে মন ভৰাই তুলিছিল। সাধাৰণতে মাতৃক মূল বিবাহ পৰ্বৰ পৰা অৰ্থাৎ হোমপুৰাৰ বিধি দৰ্শনৰ পৰা বিৰত ৰখা হয়। পিতৃ অথবা পিতৃৰ অনুপস্থিতিত কোনো সম্পৰ্কীয় জ্যেষ্ঠ পুৰুষে হোমৰ গুৰিত কন্যাদান কৰে। মাতৃগৰাকীয়ে নিজে জন্ম দিয়া তুলি তালি ডাঙৰ দীঘল কৰা জীয়ৰীক অন্যৰ হাতত অৰ্পণ কৰি দিয়া দৃশ্য চাই শোকত ভাগি পৰিব বুলি ভাবিয়েই এই নিয়ম বান্ধি দিয়া হৈছিল বুলি জানিবলৈ পোৱা যায়। কিন্তু পিতৃৰ অনুপস্থিতিত যিগৰাকী মাতৃয়ে অকলেই সাহসেৰে নিজৰ জীয়ৰীক ডাঙৰ কৰিব পাৰে, তেওঁ সেই একেই সাহসেৰে কন্যাদানো কৰিবলৈ সক্ষম বুলি আমাৰ মনত ভাব হয়। তাৰ দ্বাৰা মাতৃ, জীয়ৰী আৰু জোঁৱাইৰ সম্পৰ্ক অধিক গাঢ়হে হ'ব, সম্পৰ্কৰ হ'ব নতুন শুভাৰম্ভ। সেয়ে কিছু ৰীতি নীতিৰ পৰম্পৰাৰ ইতিবাচক পৰিৱৰ্তন হওক। আখৈ তুলিব কোনে, ভৱিষ্যতলৈ চোৱা চিতা কৰিব কোনে, মুখাগ্নি কৰিব কোনে আদি চিন্তাৰ পৰা কন্যা সন্তানৰে সমৃদ্ধ পৰিয়ালসমূহ মুক্ত হওক, লগতে মুক্ত হওক এই সমাজ, কিয়নো কিছু পৰিৱৰ্তন ভালৰ বাবে, আপোনজনৰ মনৰ শান্তিৰ বাবেই প্ৰয়োজনীয়।